কাৰণে আজি মই আপোনালোকলৈ এটা ডালপুৰিৰ ৰেচিপি লৈ আহিছো আশা কৰিছো ভিডিওটো ভাল লাগিলে হেকৰ লৈকে চাব আৰু জি হকলে মোৰ চেনেলটো প্ৰথমবাৰ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব তলতে থকা বেল আইকনটো দবাই থব তেতিয়াহে মোৰ নতুন নতুন ভিডিওবোৰ আপোনালোকে নোটিফিকেশনত পাই থাকিব আৰু অলৰেডি মোক জি হকলে সাবস্ক্রাইব কৰিলে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ থাকিল আশা কৰিছো আপোনালোকে এনেদৰে মোক মৰম দি যাব বুলি যে ৰেচিপিটো মই বা এজনীৰ ৰিকুৱেষ্টত আপোনালোকলৈ লৈ আহিছোঁ বা তোমাৰ মই ৰিকুৱেষ্টটো ৰাখিলোঁ আৰু তুমিও ট্ৰাই কৰি চাবা আৰু সকলোৱে ট্ৰাই কৰিব আৰু কেনেকুৱা হৈছে মোক জনাব জানিলে বহুতেই সহজ হয় এইটো আৰু আপোনালোকে ঘৰতে বনাই সকলোকে খোৱাবও পাৰিব নিজেও খাব পাৰিব আৰু আজিৰ ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক এটা কৰিবলৈ কিন্তু নাপাহৰিব আৰু কমেণ্ট এটা কৰিও জনাব কেনেকুৱা পাইছে আহকচোন বেছি পলম নকৰি তেনেহ'লে আজিৰ ৰেচিপিটো আৰম্ভ কৰোঁ এয়া মই একাপ বুট দাইল তিয়াই ৰাখিছিলোঁ কমেও 10 মিনিটমান এতিয়া এইখিনি ভালকৈ ধুই লৈ ইয়াত মই একাপ দাইলত একাপ পানী দি দিছোঁ এইখিনি বইল কৰিবলৈ কাৰণে এটা কুকাৰ লৈ লৈছোঁ এয়া কুকাৰটোতে বুট দাইলখিনি দি দিম এয়া গোটেইখিনি দি লৈছোঁ বুট দাইলখিনি ইয়াত এতিয়া সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ এয়া আৰু লগতে অকণমান হালধিও দি দিছোঁ এতিয়া এইটো গেছত পাতি দিম 3টামান চিটি অহালৈকে এতিয়া পুৰি বনাবলৈ কাৰণে মই মোৰ পৰিমাণত ময়দা লৈ লৈছোঁ ইয়াতে এতিয়া এচামুচ মই চুজি দিছোঁ আপোনালোকে চুজিৰ ঠাইত আটাও দিব পাৰিব লগতে এয়া আধা চামুচ জিৰাও দি লৈছোঁ আৰু দিম অকণমান বেকিং পাউডাৰ এতিয়া দিম আকৌ দুচামুচ সৰু চামুচেৰে ৰিফাইন অইল এতিয়া ভালকৈ গোটেইখিনি সানি ল'ম এইখিনি সনা হৈ গ'ল এতিয়া ইয়াত সোৱাদ অনুসৰি অকণমান নিমখ দি লৈছোঁ আচলতে ৰুটি বনাবলৈ যেনেকৈ আমি আটা মুঠো তেনেকৈখিনি বনাই ল'লেই হ'ল এতিয়া অলপ অলপ পানী দি পেলাই ধুনীয়াকৈ ডোটো ৰেডি কৰি ল'ব আৰু যিমান পাৰে সিমানেই মঠিব তেতিয়া বেছি ভাল হয় পুৰিটো খাবলৈ কাৰণে আৰু বৰ বেছি পানী দি পেলাই পাতলো কৰি নেপেলাব ডোটো একেবাৰে জোখৰত পানী দি ল'ব কম কমকৈ দি মঠিব ভালকৈ এতিয়া এয়া মই ডোটো বনাই হৈ গৈছে আৰু এয়া দেখিছে আমাৰ ডোটো বনি হৈ গ'ল এইখানে ধুনীয়াকৈ মঠি ল'লোঁ এতিয়া এইখিনি মই 10 মিনিটমান ঢাকি থৈ দিম প্লেট এখন ওপৰত দি পেলাই এতিয়া মই কেৰাহী এখন পাতি লৈছোঁ গোটা মছলাখিনি অকণমান ভাজি ল'ম এয়া জিৰা দিলোঁ অকণমান জালুক দিছোঁ কমেও 10-15টামান লগতে শুকান জলকীয়া দি দিছোঁ এতিয়া এইখিনি ভালকৈ ভাজি ল'ম কমেও 1 মিনিটমান এইখিনি ভাজি ল'ব মিডিয়াম ফ্লেমত আমাৰ ভজা হৈ গ'ল আনফালে কুকাৰৰ হুইচেল মৰাৰ পিছত ঠাণ্ডা হ'বলৈ দিছিলোঁ মই বুট দাইলখিনি এয়া দেখিছে মই দেখাই দিছোঁ আপোনালোকক কিমানটো মই জোখত ৰাখিছোঁ বৰ বেছি হুইচেলো মৰাই লোৱা নাই কাৰণ এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম যেন সেইকাৰণে বৰ বেছি দেৰি তিয়াই ৰখাৰ ইমান প্ৰয়োজন নাই অলপ তিয়াই থ'লেই হ'ল আৰু 3টামান হুইচেল আহিবলৈ দি দিলেই হ'ল আৰু এতিয়া মই এইখিনি মিক্সি জাৰ এটালৈ বাকি লওঁ দি পেলাই আনফালে মই ডালপুৰিৰ লগত খাবলৈ মটৰ ঘুগুনি এয়া বনাই লৈছিলোঁ ইয়াত মই মোৰ পৰিমাণত নিমখ দি পেলাই এইখিনি গেছতে পাতি দিছিলোঁ আলু এটাৰ সৈতে ইয়াত এইবোৰ বাকলিবোৰ দেখিছেনে মটৰৰ যিখিনি বাকলি প্ৰেচাৰ কুকাৰত দি বনালে বাকলিবোৰ ওলাই যায় ন সেইখিনি আচলতে উলিয়াই পেলাব লাগে কেতিয়াবা মটৰ খালে মটৰ ঘুগুনি খালে গেছ গেছ নিচিনা লাগে যেন তেতিয়া গেছৰ প্ৰব্লেমটো নাহে আৰু সেইকাৰণে মটৰ বাকলিখিনি আঁতৰাই ল'ব মই যেতিয়াই আচলতে ঘুগুনি বনাওঁ এই বাকলিবোৰ আঁতৰাই লওঁ আৰু খাবলৈও ইমান ভাল নালাগে ন বাকলিবোৰ থাকিলে এয়া হৈ গ'ল এতিয়া মই এইখিনি তেল মাৰিবলৈ বাকী আছে এইখিনি মই গ্ৰাইণ্ড কৰি লওঁ মিক্সিত এয়া দেখিছে মিক্সিত মই গ্ৰাইণ্ড কৰি ল'লোঁ এইখিনি ভালকৈ বুট দালিখিনি ইয়াত মই গোটা মছলাখিনি দি দিছোঁ লগতে এটা জলকীয়াও কাটি দি দিছোঁ আকৌ এইখিনি মই গ্ৰাইণ্ড কৰি ল'ম
একে লগতে এটা দেখিছে বুট দালি আৰু গুটা মছলাখিনি দিয়ে কিনি আকো গ্রাইন্ড কৰি ললু আনফালে মই ইয়া ডোটো 10 মিনিটমান ৰখা পিছত ইয়া লাডু লাডু কৰি ললু মোৰ জুখৰত মানে এতিয়া ইয়াত মই কেনেকে এখিনি বুট দালিখিনি যিখিনি গ্রাইন্ড কৰি থৈছো ভৰাম আপোনালোকে চাই যাব ভালকে ভিডিওটো একেবাৰে সহজ হয় জানিলে যেনেকে আমি আলু পৰঠা বনাও তেনেকে প্ৰসেছটো হয় এটো এদিছে ভালকে মই লাডুটো অকমান সেপেটা কৰি তলটো অকমান গাট গাট কৰি লৈছো দেখিছে নে ইয়াতে মানে যিখিনি গ্রাইন্ড কৰি লৈছো আমি হেখিনি বুট দালিখিনি ইয়াতে দি দিম এসক এসা মোস মই বুট দাইল দি দিছো আপোনালোকে ভালকে চাই যাব ইয়া কানটো অকমান সেপি সেপি দিছো দেখিছে নে আপোনালোকে ট্রাই কৰি চাবছোন এনেকে আৰু জি সকলে আলু পৰঠা বনাব জানে তেওঁলোকো সেম এটো এনেকে বনাব লাগে আলু পৰঠাও আৰু এটা কৰি দেখাই দিছো আপোনালোকক এইখানে কেনেকে মই মাছটো গাট কৰি লোৱা নিচিনা কৰিছো মান বহল কৰি লব তাৰপিছত বুট দালিখিনি ভৰাই দিব ইনাৰটো আকৌ হেচি দিব এনেকে হৈ গ'ল মই বাকি গিটাও তেনেকে কৰি লওঁ এয়া কৰি ললোঁ মই বাকি গিটাও এতিয়া বেলি ল'ম এইখিনি এতিয়া মই ঘুগুনি খুনি তেল মাৰিবলৈ কাৰণে মিক্সিতে আদা ৰচুন আৰু জলকীয়া দি পেলাই এইখিনি গ্ৰাইণ্ড কৰি লৈছিলোঁ দেখিছে অকণমান পানীও দি দিছিলোঁ বৰ বেছি একেবাৰে মিহি কৰি পেলোৱা নাই পেষ্টখিনি এতিয়া ঘুগুনি তেল মৰা হৈ গৈছে এতিয়া মই পুৰিৰ কাৰণে বেলি ল'ম ধুনীয়াকৈ লাডুগিটাটো মই ৰেডি কৰিয়ে থৈছোঁ তাত দাইল ভৰাই মেলি এয়া বেলি দেখাই দিছোঁ আপোনালোকক মোৰ আকৌ ৰুটি বনালে বৰ বেছি গোল নহয় জানেনে ইমান দিন হ'ল কিন্তু মই আজিলৈকে ৰুটি মানে গোল কৰিবলৈ নিশিকিলোঁগৈ আৰু সেইকাৰণে আপোনালোকে বৰ বেছি মাইণ্ড নকৰিব আপোনালোকক দেখাই দিছোঁ আৰু মই এইটো অকণমান ডাঙৰকৈ বেলি লৈছোঁ এইটো আচলতে ৰুটিৰ কাৰণেহে বেলি লৈছোঁ পুৰিৰ কাৰণে মই অলপমান পুৰি চাইজতে কৰিম কাৰণ মই পুৰি বনাবলৈ কাৰণে মাত্ৰ তিনিটা চাৰিটামানহে পুৰি বনাম বাকীকেইটা মই ৰুটিয়ে বনাম আপোনালোকক দেখাবলৈ কাৰণেহে মই পুৰিকেইটা বনাই দিছোঁ বাৰু কাৰণ আমাৰ ইমান পুৰি খোৱা নহয় মানে আৰু মই বনাওঁতে আপোনালোকক দেখাম চাব তাত মই ৰিফাইন অইল দিয়া নাই ইমান ৰিফাইন আৰু মিঠাতেল মিক্স কৰি পেলাইহে মই পুৰিখিনি বনাইছোঁ ইয়াত দেখিছে কেৰাহী এখন পাতি পেলাই এখন বৰ ডাঙৰ কেৰাহী নহয় সৰু কেৰাহী নহয় আপোনালোকক দেখাত চাগে ডাঙৰ দৰে লাগিছে ইয়াত মই মিঠাতেল আৰু ৰিফাইন অইল মানে মোৰ জোখত দি লৈছোঁ কাৰণ আমাৰ ইমান ৰিফাইন খোৱা নহয় কাৰণে মই মিঠাতেলো মিক্স কৰি দিওঁ মানে এয়া গৰম হৈ গৈছে এতিয়া পুৰিকেইটা বনাই ল'ম এয়া দি দিছোঁ ধুনীয়াকৈ আপোনালোকে বনাই ল'ব ধুনীয়াকৈ ফুলাই ফুলাই কাৰণ মোৰ কেৰাহীখনো সৰু হ'ল যেন সেইটো কাৰণে ইমান বৰ বেছিকৈ ফুলি নাযায় মানে আৰু ৰিফাইনো ব্যৱহাৰ কৰা নাই যেন ইমান মিঠাতেলতে দিছোঁ মই আপোনালোকে খালি মিঠাতেল নিদিব ৰিফাইনতে বনাব অকল আৰু ধুনীয়াকৈ ফুলাই ফুলাই যেনেকৈ নৰ্মেল পুৰি বনোৱা হয় তেনেকৈয়ে আৰু বনালেই হ'ল সেইখিনি মোৰ বৰ বেছিও ফুলি যোৱা নাই কিন্তু বৰ ইমান চেপেটাও হোৱা নাই সেইবোৰ যেন তেলত ক'লা ক'লা দেখিছে মই যেন ডালখিনিৰ লগত যিখিনি মছলা মিক্স কৰি লৈছিলোঁ গ্ৰাইণ্ড কৰি পেলাই সেইখিনিয়ে হয় ওলাই গৈছে সেইখিনিয়ে এতিয়া জ্বলি যোৱা নিচিনা হৈছে বাকী বেলেগ নহয় আৰু দেখিবলৈ অলপমান বেয়া দৰে লাগিছে কিন্তু মছলাখিনিয়ে হয় সেইখিনি সেইটো বনাই লওঁ বনাই লোৱাৰ পিছত মই আপোনালোকক একেবাৰে ৰেডি কৰিহে দেখাম আৰু আজিৰ ডাল পুৰি ৰেচিপি ৰেডি হৈ গ'ল এয়া দেখিছে আপোনালোকে আৰু ধুনীয়াকৈ ফুলাই বনাব পাৰিব
আৰু লগতে মই ইয়া মটৰ ঘুগুনি বনাইছিল যে আপোনালোকে ধুনিয়াকে ব্ৰেকফাস্টত ইয়া খাব পাৰিব ঘৰতে বনাই আৰু দেখিলে যদি ভাল লাগিছে তেনহলে লাইক এটা আৰু কমেন্ট এটা কৰিবলৈ কিন্তু নাপাহৰিব।